কল্পিতা আপনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্নালে স্বাগতম জানাইছো। আশা করছো আপনালোক সকলোৱে বহুত ভালে আছে। আজি ভাবিছো আপনালোকৰ লগত এখন মেখেলা মই কেনেকে ফেব্রিক করলো তাকে আপনালোকৰ লগত শেয়ার করি। আর এইখন হৈছে মেখেলাখন, চকচোন দেখিছেনে কেনেকুৱা লাগিছে মেখেলাখন, শেষত জনাবলৈ নাপাহৰিব। আপোনালোকে চাব ভিডিওটো শেষলৈকে, আৰু ভিডিওটো একদম সৰু ভিডিও হয়, চাব আৰু কমেণ্ট কৰিব, কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা পায়। আৰু যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব। ঠিক আছে ফ্ৰেণ্ডছ, আৰু এতিয়া বেছি দেৰি নকৰোঁ, চাওঁ বোলক আজিৰ ভিডিঅ'টো। আজি মেখেলাখনত কালাৰ কৰিবৰ কাৰণে মই এখন প্লেটত এইধৰণে মই কালাৰবিলাক উলিয়াই লৈছোঁ। ইয়াতে মই এক্ৰেলিক কালাৰো ব্যৱহাৰ কৰিছোঁ আৰু কেমেলৰ যিটো কালাৰ আহে সেই কালাৰটো ব্যৱহাৰ কৰিছোঁ। অলপমান ব্ৰাইট যিবিলাক কালাৰ হয় সেইবিলাক ল'বলৈ চেষ্টা কৰিছোঁ। আৰু এতিয়া মই লৈছোঁ এইখন হৈছে এখন ষ্টেঞ্চিল। আৰু চাওকচোন ফ্ৰেণ্ডছ ষ্টেঞ্চিলখনৰ ডিজাইনটো কেনেকুৱা লাগিছে, মোৰ ভাল লাগিলে সেইকাৰণে আনিলোঁ ষ্টেঞ্চিলখন। আৰু এইখন এইবাৰ মই ফাৰ্ষ্ট টাইম কৰিম, আগতে মই এনেকুৱা ষ্টেঞ্চিলত মই কাম কৰা নাই। আৰু চাওঁচোন আহক এইবাৰ মই কেনেকৈ কি কৰি আছোঁ। আৰু প্ৰথমতে যিহেতু মই এখন মেখেলাত কালাৰ কৰিম, এইবাৰ মই মেখেলাখনৰ মাজত এখন হেৰি লৈ লৈছোঁ, এখন বেয়া কাপোৰ এখন লৈ লৈছোঁ যাতে কালাৰটো বেক চাইডে লাগি নাযায়। আৰু ইয়াতে কালাৰখিনি কৰিবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এখন সৰু ফোম চিট, এখন ফোম চিটত পিচ এটা লৈ লৈছোঁ, আপোনালোকে স্পঞ্জো ল'ব পাৰে। আৰু এইধৰণে মই এটা চুকৰ পৰা কালাৰখিনি কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ। আৰু আপোনালোকে যদি সুবিধা হয় তেতিয়াহ'লে আপোনালোকৰ চেলোটেপো লগাই ল'ব পাৰে ষ্টেঞ্চিলখন ভালকৈ ফিট হ'বৰ কাৰণে। মই লগাই লোৱা নাই, মই জাষ্ট ওপৰতে ৰাখি পেলাই টেপ টেপ কৰি পেলাই অলপমানকৈ কালাৰখিনি দি গৈছোঁ। আৰু এই ষ্টেঞ্চিলখনেদি কাম কৰা একেবাৰে সহজ হয়, বহুত কম সময়ৰ ভিতৰতে আপোনাৰ ধুনীয়াকৈ এযোৰ মেখেলা চাদৰ আপুনি উলিয়াই ল'ব পাৰিব। মই এখন বহুত কম সময়ৰ ভিতৰতে এই মেখেলাখন কৰি পেলাই মোৰ হৈ গৈছে। আৰু চাওক ফ্ৰেণ্ডছ, চাওঁতে চাওঁতে মোৰ এবাৰ ষ্টেঞ্চিলখনৰ ভিতৰত মই এনেকৈ কালাৰ ডেপ কৰা মোৰ হৈ গৈছে। আৰু এতিয়া মই অলপ সময়ৰ কাৰণে অলপমান কালাৰখিনি ছেট হ'বলৈ দিছোঁ, যিহেতু মই ইয়াতে অলপমান মিডিয়াম মিক্স কৰিছিলোঁ, কালাৰটো স্প্ৰেড হৈ যায় বুলি মই অলপমান সময় ছেট হ'বলৈ দি পেলাই মই এটা ছাইডে ধৰি পেলাই ষ্টেঞ্চিলখন লাহেকৈ উঠাই দিলোঁ। আৰু চাওকচোন এতিয়া আপোনালোকৰ কেনেকুৱা লাগিছে এই প্ৰিণ্টটো। আৰু ইয়াৰ পিছত নেক্সট মই যেতিয়া ইয়াতে থৈছোঁ কাপোৰখনত, তেতিয়া কিন্তু তাৰ আগতে মই এই ষ্টেঞ্চিলখন এবাৰ ধুই লৈছোঁ, এনেই প্লেইন পানীয়েদি ধুই লৈছোঁ। তাৰপিছতহে মই আকৌ নেক্সট আগৰ প্ৰচেছটো আকৌ কৰিম। আৰু এনেকুৱা ধৰণৰ ষ্টেঞ্চিল আপোনালোকে অনলাইনো কিনিব পাৰে, যিকোনো অনলাইন ছাইটৰ পৰাও কিনিব পাৰে। আৰু মই কিন্তু এইখন ক'ৰ পৰা কিনিছিলোঁ গম পাইনে, মই এখন কিনিছিলোঁ কেক কেকৰ যে বস্তু পায়, যিবিলাক দোকান থাকে কেকৰ বস্তুবিলাক পায়, সেই তেনেকুৱা দোকানত মই এই ষ্টেঞ্চিলখন দেখিলোঁ। আৰু তেতিয়া মই লগে লগে মোৰ আইডিয়া আহিলে যে মই এই ষ্টেঞ্চিলখনেদি মই কেকত নহয় মই মেখেলা চাদৰত ফেব্ৰিক কৰিবৰ কাৰণে মই ব্যৱহাৰ কৰিম বুলি মনলৈ তেতিয়া আহিলে। আৰু সেইখন মই আজি এইধৰণে মই ব্যৱহাৰ কৰিছোঁ। আৰু চাওকচোন ফ্ৰেণ্ডছ, এইধৰণে মই গোটেই মেখেলাখনত দুটা লাইন কৰিলোঁ। প্ৰথমতে এটা লাইন কৰি চাইছিলোঁ, অলপমান বেছি খালী খালী লাগিলে, তো তাৰপিছতে নেক্সট ভাবিলোঁ যে আৰু এটা লাইন যদি মই কৰি দিওঁ তেতিয়া বেছি ভাল লাগিব। আৰু ইয়াৰ পিছত কালাৰখিনি যেতিয়া কৰি হৈ গ'ল, 24 ঘণ্টাৰ পিছত মই এইধৰণে উল্টা ছাইডটোত মই এইধৰণে ইস্ত্ৰি কৰি দিছোঁ, ভালকৈ হিটটো দিছোঁ। আৰু ইয়াৰ উপৰিও মই কাপোৰখন ভালকৈ ৰ'দত দিছোঁ যাতে কালাৰটো ধুনীয়াকৈ ফিক্স হৈ যায়। আৰু ফেব্ৰিক পেইণ্টিঙতে হওক বা যিকোনো ব্লক প্ৰিণ্টতে হওক, এই ষ্টেপটো বহুত এটা ইম্পৰ্টেণ্ট ষ্টেপ হয়। আৰু আপোনালোকৰ যদি কাপোৰখনত মাৰ থাকে তেতিয়াহ'লে সেই কাপোৰখন ধুই লোৱাটো এটা বহুত দৰকাৰী ষ্টেপ হয়, তেতিয়াহে কালাৰবিলাক নাযাব, নহ'লে কিন্তু কালাৰ গুচি যাব। আৰু এতিয়া মোৰ কালাৰ কৰি প্ৰায় হৈ গ'ল, এতিয়া চাওঁ আহক আজিৰ মোৰ মেখেলাখন কেনেকুৱা লাগিছে ইয়াৰ ফাইনেল লুক। আৰু এইখন হৈছে চাওক ফ্ৰেণ্ডছ আজি মই কৰা মেখেলাখন। ইয়াতে যদিও প্ৰিণ্টটো ভালকৈ অহা নাই, ইমান ক্লিয়াৰ অহা নাই যিমান আমি ষ্টেঞ্চিলত দেখিছিলোঁ, ইয়াত যিটো এটা বৰফি নিচিনা এটা ডিজাইন হৈছে আপোনালোকে মন কৰিছেনে, যিটো বগা যিটো গেপ আছে সেই গেপিংটোত যিটো আপোনালোকৰ ডিজাইন এটা আহিছে, সেই ডিজাইনটোৱে কিন্তু এটা নতুন ইউনিক এটা ডিজাইন আনিছে। আপোনালোকে কি কয়, আপোনালোকৰ কি মতামত, কেনেকুৱা লাগিছে এই প্ৰিণ্টটো আপোনালোকে জনাবলৈ নাপাহৰিব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব, নমস্কাৰ।